এত দিলে পালিলাম ময়নালো বুকে রাদর দিয়া কি সুন্দর ময়না আলো। চ্যানেলর হিরো আমির ভাই, আমির ভাই, আমির ভাই মোর গান ভিডিও বনাইছে। হাই গাইস, আমি আজি আহিছোঁ মণ্ডলদার ঘৰত। চ' আপোনালোকে চাব পাৰিব মণ্ডলদা কেনেকৈ ভিডিঅ' বনায় আৰু তাৰ পাৰ্চনেল জীৱনে অলপ কাহিনী। আজি আমি উপস্থিত হৈছোঁ ধানবাৰী মণ্ডলদাৰ ঘৰত। আপোনালোকে চাব পাৰিব মণ্ডলদাৰ ষ্টুডিঅ' চাব পাৰিব। আমাৰ লগত আছে বহুতো কৰ্মকৰ্তাসকল, সিহঁতেও ইউটিউব চলায়, সিহঁতক এজন এজনকৈ দেখুৱাই আছোঁ মই। এয়া মোৰ লগত আছে ব্ৰ ইয়াৰৰ হেৰু। আহিছোঁ মণ্ডলদাৰ ঘৰত, কিবা কামত আহিছোঁ, তাতে আছে ৰবিদা আহিছে লগত, আৰু ৰবিদা আছে সেইটো চেনেলৰ ডিৰেক্টৰ মাহিটো ব্ৰ ইয়াৰৰ ন, আৰু লগত আছে ব্ৰ ইয়াৰৰ মেন লেনৰ এক্টিঙত থাকে। আৰু আপোনাৰ নামটো কৈ দিয়ক, আপোনাৰ নামটো কওক। মোৰ নাম লাল মিয়া, ব্ৰ ইয়াৰৰ মেন হয় মই। মণ্ডলদাৰ ষ্টুডিঅ' আহক। কি কৰি আছে এতিয়া আপুনি? এটা গান মিক্সিং কৰি আছোঁ। মণ্ডলদা, এটা কথা ক'লে বেছি ভাল লাগিল হয়, এতিয়া আপোনাক প্ৰশ্ন কৰিব বিচাৰিছোঁ, তাৰমানে ঠিক আছে বহিছোঁ আৰু। আপোনাৰ বিগিনিঙৰ পৰা অকণমান যদি আমাক জনাই বহুত আনন্দিত হ'ম, অকণমান আপুনি কথাষাৰ ভাঙি পাতি ক'লে বেছি ভাল পাম। চেনেলটো সৰুৰ পৰা আপুনি কেনেকৈ ওপৰলৈ উঠালে সেই বিষয়ে অকণমান আমাৰ দৰ্শকে জানিব বিচাৰিছে, আপুনি অকণমান যদি জনাই দিয়ে বহুত আনন্দিত হ'ম। চেনেলটো তাৰমানে মোৰ আগৰ পৰা এটা ইচ্ছা আছিল, যে সৰু থাকোঁতে এটা ইচ্ছা আছিল যে মই ছিংগাৰ হ'ম আৰু। পিছে তো যাওঁ গান গাওঁ, কিন্তু সুৰটো ভাল নহয়, কণ্ঠটো দিয়া নহয়, কিছুমানে কয় ভাল নহয়, কিছুমানে কয় ভাল হ'ব ভাল হ'ব গাই থাক, যিকেইটা মোক ভাল পাইছে সিহঁতে কৈছে ভাল হ'ব গাই থাক, এনে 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 কৰি পেলাই এটা ইউটিউব চেনেল খুলিলোঁ। খোলাৰ পিছত তাতে গান গাওঁ কিবা কিবি কৰি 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 এটা বেহুলৰ গান গালোঁ। ঠিক আছে, এই যিটো বৰ্তমান আপোনাৰ চেনেলৰ মানে এইটো নহয়, তাৰ আগৰে ফৰ্মিলিয়ন আছে সেই গানটো, সেই গানটো গাওঁৰ পিছত যিদিনা এৰিলোঁ তিনিদিন পিছত চেনেলটো ভাইৰেল হৈ গ'ল। এক গানতে মোৰ 40,000 ছাবস্ক্রাইবার আহি গেল। তারপর লাহে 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 কাম করে আছো ফার্স্ট পেমেন্ট পালো। রব, আপনাকে একটা কোয়েশ্চন করো মাজতে, আপনার চ্যানেলটা মনিটাইজ হতে বিগিনিংৰ পৰা কিমান সময় লাগিছিল, কেইমাহ সময় লাগিছিল? একচুয়ালি কি, তাৰমানে মোৰ চেনেল আৰু এটা আছিলে, সেই চেনেলটো ষ্টাৰ্ট হ'ল। ষ্টাৰ্ট হোৱাৰ পিছত মই নতুনকৈ চেনেল এটা খুলিলোঁ, সেই চেনেল এতিয়া আছে, এইটো মই 3 মাহৰ ভিতৰত মই মনিটাইজ পালোঁ। ঠিকে আছে বাৰু, এতিয়া বৰ্তমান যিটো গান লৈ আপোনাক চৰ্চা হৈ আছে, সেই গানটো অকণমান আপুনি গুনগুনাই দিবনে? এতিয়া সেইটো গান এতিয়া কেনেকৈ গুনগুনাম, তাৰমানে অকণমান আপোনাৰ নিজৰ কণ্ঠত অকণমান মেজিক চেজিক একো নালাগে, আপোনাৰ আমাৰ দৰ্শকে তাৰমানে আপত্তি কৰিছে, আপুনি অকণমান গানটো গুনগুনাই দিব লাগে। এত দিলে পালিলা ময়নালো বুকে রাদর
দিয়া কি সুন্দর ময়না আলো। এখানে গেল আৰু কি ধুনিয়া ধুনিয়া লাগিছে সঁচাকে, মই মোহিত হৈছো আপোনাৰ কণ্ঠ শুনি, মোৰ বহুত ভাল লাগিছে। যিয়ে নহওক মডিফাই কৰিছো অকণমান। ঠিক আছে, মই মণ্ডল দাৰ ঘৰত আহিছোঁ এনে চাবৰ কাৰণে কেনেকৈ আছে মণ্ডল ভাই, এই ঘূৰিবৰ কাৰণে আহিছোঁ। আহি পালে বহি আছোঁ আৰু। হওক দাদা, আমাৰ চেনেলক লৈ যি যিটো কথা আপোনালোকক কৈছে, নিশ্চয় আপোনালোকে চাব আমি, কাৰণ কথা হ'ল এইটোৱে যাতে দাদাৰ ওচৰত লাভ কৰিব অহাৰ মেইন উদ্দেশ্য হ'ল এইটোৱে। দাদাকো লাভ পালোঁ, আমাৰো ভাল লাগিল, চবৰে ভাল লাগিল, যিহেতু আমি ইয়াৰ ইউটিউবৰ সদস্যবিলাক একেলগতে আছোঁ। সেয়েহে তাৰমানে আপোনালোকক অনুৰোধ জনাওঁ যে দুটা চেনেলৰ মানুহে যিখিনি কথা ক'লে, দাদাৰ মুখেদি যিটো যি দুটা চেনেলৰ কথা ক'লে, সেই দুটা চেনেলত আপোনালোকে নিশ্চয় আহিব বুলি আমি আশাৰে বাট চাই থাকিম। আহিব আহিব, নিশ্চয় আহিব। মোৰ যিখিনি ভিউৰ্ছ আছে, মোৰ কণ্টেণ্ট যিটো চেনেলত আছে, সেইটো চেনেলতে মোৰ ছাবস্ক্ৰাইববিলাক যাব আৰু। মোৰ এইটো তাৰমানে মোৰ ছাবস্ক্ৰাইবাৰ ভৰসা আছে আৰু। যেনে এই আমিৰ দাদ চেনেলত যেনে আগবাঢ়ি গৈছে, মই ভাবোঁ আৰু আগবাঢ়ি ল'ব আমাৰ দৰ্শকে। সেইকাৰণে চেনেল মোৰ চেনেলটোতো জানে ছুপাৰ ষ্টুডিঅ' প্ৰ, নতুন নতুন কণ্টেণ্ট আহিব। সেইকাৰণে এই যিখিনি কণ্টেণ্ট আহে মোৰ চেনেলত, আমিৰ দাদ আৰু দাদাই ভিডিঅ' বনাব, আপোনালোকে চাব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।